নলবাৰীত গুৱাহাটী আৰক্ষীৰ অভিযান নিশা অসীম চক্ৰৱৰ্তীক লগত লৈ চলিল অভিযান নিশা নলবাৰী বিভিন্ন স্থানত অভিযান চলাই আৰক্ষীয়ে আৰু নলবাৰী থানাত অসীম চক্ৰৱৰ্তীক মহানগৰ আৰক্ষীয়ে জেৰা কৰে ইন্দ্ৰাণীৰ আত্মহত্যাত নাম ভাঙো খাই পৰিছিল অসীম চক্ৰৱৰ্তীয়ে আৰু অসীম চক্ৰৱৰ্তীক নিশা কৰোৱা হ'ল স্বাস্থ্য পৰীক্ষা আৰু স্বাস্থ্য পৰীক্ষাৰ অন্তত পুনৰ লৈ যোৱা হ'ল নলবাৰী সদৰ থানালৈ অসীমক নিশাটো ৰখা হৈছে নলবাৰী সদৰ থানাতে আৰু ইন্দ্ৰাণী তহবিলদাৰৰ আত্মহত্যাৰ পাছতে গ্ৰেপ্তাৰ হৈছিল অসীম চক্ৰৱৰ্তী নলবাৰী অভিযানত আৰক্ষীয়ে জব্দ কৰিছে অসীমৰ এটা লেপটপ আৰু বৰ্তমান সময়লৈকে এই ঘটনাৰে জড়িত অভিযুক্তক গ্ৰেপ্তাৰ কৰিছে চাৰিগৰাকী কৈলো ইজনৰ পাছত সিজন লোকৰ নাম সাঙোৰ কৰিছে আৰু আৰক্ষীয়ে তলব কৰাৰ পাছত জেৰা কৰিছে জেৰাৰ অন্তত গ্ৰেপ্তাৰ কৰা হৈছে বহুকেইজনক আৰু এতিয়ালৈকে চাৰিগৰাকী লোকক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে আমি নলবাৰীলৈ পোনপটীয়াকৈ লৈ যাব বিচাৰিছোঁ নলবাৰীত যিহেতু গুৱাহাটী আৰক্ষীয়ে অভিযান চলাই আছে আৰু অভিযানৰ সময়ছোৱাত অসীম চক্ৰৱৰ্তীক লগত লৈ অভিযান চলাইছিল গতিকে শেহতীয়া কথাখিনি জানিবৰ বাবে আমি গৈছোঁ আমাৰ সাংবাদিক ত্ৰিদীপ কলিতাৰ কাষলৈ ত্ৰিদীপ যিহেতু নলবাৰীত এবাৰ মহানগৰ আৰক্ষীৰ এটা দলে অসীম চক্ৰৱৰ্তীক লগত লৈ অভিযান চলাইছিল গতিকে শেহতীয়া এই সন্দৰ্ভত আৰু কি কি তথ্য আহি পৰিছে নতুন কথাখিনি আমি জানিব বিচাৰিম চাওক পংখী নিশাটো অসীম চক্ৰৱৰ্তীক নলবাৰী সদৰ থানাতে ৰখা হৈছে কালি বিয়লিৰ ভাগত মহানগৰ আৰক্ষীয়ে আহি নলবাৰীত উপস্থিত হৈছিল অসীম চক্ৰৱৰ্তীক লগত লৈ আৰু তাৰপিছত নলবাৰীৰ বিভিন্ন স্থানত অভিযান চলাইছিল আমি যদি ক'বলৈ যাওঁ তেতিয়াহ'লে তেওঁৰ গাঁৱৰ ঘৰৰ পৰা ভাড়া ঘৰলৈকে এক প্ৰকাৰ অভিযান চলিছিল অসীম চক্ৰৱৰ্তীৰ ঘৰত আৰু মহানগৰ আৰক্ষীয়ে এই অভিযানৰ সময়ছোৱাত ইতিমধ্যে জব্দ কৰিবলৈ সক্ষম হৈছে অসীম চক্ৰৱৰ্তীৰ এটা লেপটপ আৰু সেই লেপটপটোতে আচলতে বহু নথি পত্ৰ থকাৰ সন্দেহ কৰা হৈছে প্ৰথমটো কথা আৰু দ্বিতীয়টো কথা হ'ল তাৰপিছত অসীম চক্ৰৱৰ্তীক লৈ অহা হৈছিল নলবাৰী সদৰ থানালৈ নলবাৰী সদৰ থানাত নলবাৰী জিলাৰ আৰক্ষী অধীক্ষক সুদাসৰ সিঙৰ উপস্থিতিত জেৰা চলোৱা হৈছিল তাৰপিছত তেওঁক লৈ যোৱা হৈছিল স্বাস্থ্য পৰীক্ষাৰ বাবে আৰু স্বাস্থ্য পৰীক্ষা কৰাৰ পিছত পুনৰ নলবাৰী সদৰ থানালৈ লৈ অহা হৈছে আৰু নলবাৰী সদৰ থানাতে নিশাটো ৰখা হৈছে অসীম চক্ৰৱৰ্তীক তাৰ লগে লগে আন এটা বিষয় উন্মোচিত হৈছে যে অসীম চক্ৰৱৰ্তী বা এই ইন্দ্ৰাণী তহবিলদাৰৰ আত্মহত্যাৰ সৈতে আন দুগৰাকীৰ নাম সাঙুৰ খাই পৰিছে বা দুগৰাকীক ইতিমধ্যে নলবাৰীৰ দুগৰাকী লোকক ইতিমধ্যে আৰক্ষীয়ে তলব কৰিছে আৰু তেওঁলোককো নলবাৰী সদৰ থানালৈ সোধপোছৰ বাবে মাতি অনা হৈছিল আৰু সোধপোছ কৰা হৈছিল গতিকে এতিয়া দেখিবলৈ পোৱা গৈছে যে ইন্দ্ৰাণী বিজেপি নেত্ৰী ইন্দ্ৰাণী তহবিলদাৰৰ যি আত্মহনন সেই আত্মহননৰ পিছতে এতিয়া ন ন তথ্য পোহৰলৈ আহিব ধৰিছে বা নতুন নতুন মুখৰ এতিয়া দেখিবলৈ পোৱা গৈছে আৰু যিহেতু ইতিমধ্যে অনুৰাগ চলিয়াসহ যি আচলতে চাৰিজনকৈ লোকক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে কিন্তু আন চাৰিজন লোক যিহেতু এতিয়াও প্ৰথম পৰ্যায়ৰ আন চাৰিজন লোক যিহেতু এতিয়াও পলাতক হৈ আছে বা সন্ধানহীন হৈ আছে তাৰ ভিতৰত অভিমন্যকে ধৰি কেইবাগৰাকীও লোক যিহেতু পলাতক হৈ আছে ইফালে মহানগৰ আৰক্ষীয়ে যিহেতু এটা নেপালত থকাৰ সন্দেহ তথ্য লাভ কৰিছে অতিশীঘ্ৰে হয়তো নেপালৰ পৰা অভিমন্যৰ সৈতে যি আন লোকসকল লুকাই আছে তেওঁলোককো গ্ৰেপ্তাৰ কৰাৰ সম্ভাৱনা আছে সেয়া যেই নহওক কিন্তু অসীম চক্ৰৱৰ্তীক যিহেতু নলবাৰীৰ আছিলে বা নলবাৰীৰ তেওঁৰ যিহেতু ঘৰ যিহেতু নলবাৰী চহৰৰ কিছু দূৰতে তেওঁৰ ভাড়া ঘৰ বা নলবাৰী চহৰৰ পৰা আন কিছু দূৰত তেওঁৰ পুৰণি ঘৰ গতিকে সেই দুটা স্থানতো ইতিমধ্যে অভিযান চলিছে আৰু অভিযানৰ অন্তত ইতিমধ্যে আৰক্ষীয়ে দুটাকৈ এটা লেপটপ জব্দ কৰিবলৈ সক্ষম হৈছে আৰু সেই লেপটপটোৰ পৰাই বহু তথ্য লাভ কৰাৰ সম্ভাৱনা আছে আৰু কথা হ'ল অসীম চক্ৰৱৰ্তী হওক দীবন ডেকা হওক বা আপোনাৰ ৰেখান্ত দাসে হওক আচলতে এইকেইজনৰ ঘৰ যদি চাবলৈ যোৱা হয় তেতিয়াহ'লে নলবাৰীত গতিকে এই যি ইন্দ্ৰাণী তহবিলদাৰৰ যি আত্মহনন বা চাকৰিৰ যি মুকলি বজাৰ এই যিটো বৃহৎ নেক্সাচ এই নেক্সাচটোৰ ভিতৰত আচলতে অসীম চক্ৰৱৰ্তীনো কেনেধৰণে জড়িত হৈ পৰিছিলে আৰু যিহেতু অভিযোগ উত্থাপন হৈছে বা তথ্য পোহৰলৈ আহিছে যে অসীম চক্ৰৱৰ্তীয়ে আচলতে অনুৰাগ চলিহাক 24 লাখকৈ টকা দিছিলে ধন দিছিলে চাকৰিৰ বাবে বা 12 লাখ টকা অসীম চক্ৰৱৰ্তীক উভতাই দিছিলে বা এতিয়াও 12 লাখ টকা আজি দিম কালি দিম কৈ আছিলে গতিকে অসীম চক্ৰৱৰ্তী আৰু অনুৰাগ চলিহাৰ মাজত কি সম্পৰ্ক বা যিহেতু অসীম চক্ৰৱৰ্তী এগৰাকী আৰ এছ এছ নেতাৰ ভতিজাক গতিকে এই গোটেই যি আচলতে নেক্সাচ এই বৃহৎ নেক্সাচটোত আচলতে আন কোনো ৰাজনৈতিক নেতা হওক বা আন কোনো শীৰ্ষ পৰ্যায়ৰ লোক জড়িত আছে নেকি তাক লৈ এতিয়া আচলতে মহানগৰ আৰক্ষীৰ মূৰৰ কামোৰণি হৈ পৰিছে যাৰ বিনিময়ত আচলতে মহানগৰ আৰক্ষীয়ে কালি অসীম চক্ৰৱৰ্তীক লগত লৈ নলবাৰীত আহি উপস্থিত হৈছিল নলবাৰী আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ পৰা নলবাৰী সদৰ থানালৈকে আৰু তাৰপিছত বিভিন্ন স্থানত অভিযান চলাইছিল আমাৰ হাতত পৰা তথ্যমতে অসীম চক্ৰৱৰ্তীৰ গাঁৱৰ ঘৰ অথবা চহৰত থকা ভাড়াঘৰত অভিযান চলিছিল সমপৰিমাণে অসীম চক্ৰৱৰ্তীক লগত লৈ কেইবাখনো কেফেত ডি টি পি চেণ্টাৰত
মহানগর আরক্ষী অভিযান চলাইছিল আর তাত আসলে কেনধরণের তথ্য লাভ করেছে এই মুহূর্তলকে কিন্তু কোনো ধরনের কথা সদরি করা নাই মহানগর আরক্ষী গোটাই বিষয়টি আসলে মহানগর আরক্ষীয় তদন্তর খাতির সংবাদ মাধ্যমের পরাও এক প্রকার আঁতরাই রাখিছে আর হেয়া স্বাভাবিক আর এই ক্ষেত্রে কিন্তু নলবারী আরক্ষী সহযোগিতা আগবাড়া পরিলক্ষিত হয়েছে আর যেহেতু নলবারী দুগারীক লোকক ইতিমধ্যে আরক্ষী তলব করেছে আর অসীম চক্রবর্তীর সঙ্গে কি সম্পর্ক বা সন্দেহ করা হয়েছে যে আসলে অসীম চক্রবর্তীক সেই দুগারী ইতিমধ্যে আপনি জানাইছে অসীম চক্রবর্তীক জেরা চলাই আছে আর তার মধ্যে একটা ল্যাপটপ যেহেতু ইতিমধ্যে জব্দ করেছে গতি অসীম চক্রবর্তীয় যসলে চাকরির নামত যালাল চলাই দালালি চলাই গৈছিল 12 লাখ টাকা দিয়েছিল অনুরাগ চলিহা সেই বিষয়টুক লৈ আৰু কাৰোবাৰ নাম লৈছে নেকি অসীম চক্রবর্তীয় লগতে আপুনি জনাইছে যে আৰু দুগৰাকীক আজি তলব কৰিছিল নলবাৰী আৰক্ষীলে গতি কাক আজি জেৰা কৰা হ'ব বা কাক তলব কৰিছে তেওঁলোকৰ নাম বা তেওঁলোকৰ সন্দৰ্ভত কিবা তথ্য আপুনি লাভ কৰিছে নেকি ত্ৰিদীপ চাওক পংখী প্রথম কথাটো হল যে অসীম চক্রবর্তী আরক্ষীর আগত কেনে ধরনের স্বীকারোক্তি দিছে বা এই চাকরির বজারখনের সঙ্গে তেও কেনে ধরনের জড়িত হয়ে পড়েছিল বা এই যে আসলে 24 লাখ টাকা অনুরাগ চলিহাক দিছিলে তারে 12 লাখ টাকা উভতাই পাইছে বা 12 লাখ টাকা আজি তারিখলকে পোৱা নাই এই বিষয়টি আসলে আরক্ষীয় তদন্ত প্রক্রিয়ার জড়িয়ে নিশ্চয়কৈ জেরা অব্যাহত রাখিছে বা সেই কথা কেনে ধরনের স্বীকারোক্তি দিছে সেই কথা এই মুহূর্তলকে জানিপরা হওয়া নাই কিন্তু একটা কথা ঠিক যে আসলে অনুরাগ চলিহার সঙ্গে অসীম চক্রবর্তীর সম্পর্কটা কেনে ধরনের গড়ি উঠেছিল মানে পূর্বতেও কইছো যে এগারী আর এস এস নেতার সম্বন্ধীয় হওয়া হেতুকে অসীম চক্রবর্তীর অনুরাগ চলিহার সঙ্গে আসলে ভাল সম্পর্ক এটা গড়ি উঠেছিল নাকি আর দ্বিতীয় কথাটা হল যেহেতু নিশার ভাগতে অসীম চক্রবর্তীক লগত লৈ মহানগর আরক্ষী আর নলবারী আরক্ষী ভিন্ন স্থানত অভিযান চলাইছিল ল্যাপটপ জব্দ করেছিল সেইফালের চাবলৈ গেলে সেই ল্যাপটপটোতে হয়তো বহু নথিপত্র পোৱাৰ সম্ভাবনা আছে আর তৃতীয় কথাটো হল দুগৰাকীক লোকক নিশার ভাগতে নলবারী মহানগর আরক্ষী আর নলবারী আরক্ষীয়ে তলব করেছে আর সোধপোছ করেছে কথাটো হল সেই দুগৰাকী লোকর এই মুহূর্তলৈকে নাম লওয়াটো হয়তো উচিত নহব কারণ এই কারণে সেই দুগৰাকী সোধপোছৰ বাবে মাতি পঠিওৱা হয়েছিল গতি সোধপোছর অন্ততে তথ্যখিন পোহরলে আসলে সেই দুগারী লোক এই বিষয়টির সঙ্গে জড়িত হয় নে নহয় কিন্তু এটা কথা ঠিক যে অসীম চক্রবর্তীর সঙ্গে হয়তো ফোন কল অথবা কিবা আন সঙ্গে হয়তো কিবা সম্পর্ক থাকার আন তথ্য নিশ্চয়কৈ আরক্ষীয় পাইছে সেই কারণে সেই দুগারী লোকক ইতিমধ্যে আরক্ষীয় তলব করেছে হ্যাঁ যে নহক কিন্তু অসীম চক্রবর্তী যেহেতু নিশাটো ত্রিদীপ ধন্যবাদ জানাইছো আপনার পুনপটিয়াকে সহযোগ করে শেহতিয়া সমগ্র তথ্যখিনি আপনি জানাইছে গতি নলবারীত এতিয়া অসীম চক্রবর্তীক জেরা চলাই আছে মহানগর আরক্ষী এটা দলে স্বাস্থ্য পরীক্ষা করা হয় আর তারপর পুনের সদর থানাত রাখি জেরা চলাই আছে আর আজিও বহুকজন লোক এই সন্দর্ভত জেরা চলাব পারে বলে ইতিমধ্যে জানাইছে ত্রিদীপ কলিতায় ত্রিদীপ আমি ধন্যবাদ জানাইছো আপনার।